আমি এপ্লিকেশন বিচাৰিলো তেওঁলোকে এপ্লিকেশনৰ লগত তেওঁলোকৰ যিখিনি এডুকেশনেল কোৱালিফিকেশনছ আছে গোটেইখিনি তেওঁলোকে সাবমিট কৰিলে সেইখিনি পোৱাৰ পিছত আমি এখন ড্ৰাফ্ট আমি এখন লিষ্ট বনালো ড্ৰাফ্ট লিষ্ট এখন বনাই সেইখন আমি পাব্লিছ কৰিলো সেইখন পাব্লিছ কৰাৰ পিছত আমি কেণ্ডিডেটসকলক আমি ফিজিকেলি আমি তেওঁলোকক মাতিলো তেওঁলোকৰ অৰিজিনেল ডকুমেণ্টছখিনি ভেৰিফাই কৰাৰ কাৰণে আৰু অৰিজিনেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ সময়ত কিবা কিছু যদি আসোৱাহ আছিলে সেই আসোৱাহখিনি দূৰ কৰি পেলাই তেখেতসকলৰ গোটেই ডকুমেণ্টছখিনি তেওঁলোকৰ যি আমাক তেখেতসকলৰ শিক্ষাগত অৰ্হতাৰ প্ৰমাণ পত্ৰকে ধৰি যিখিনি দিছিলে গোটেইখিনি আমি চালি জাৰি পুংখানুপুংখভাৱে চালি জাৰি চাই আমি ফাইনেল আমি এটা লিষ্ট এটা বনালোঁ আৰু সেই লিষ্টটো সম্পূৰ্ণ মেৰিট বেচিছত কৰা হৈছে তাতে আমি এডভাৰ্টাইজমেণ্টতে উল্লেখ কৰি দিছিলোঁ যে কোন কোন শিতানৰ পৰা কিমান কিমান মাৰ্কছ আহিব চ' আপাৰ প্ৰাইমাৰীৰ ক্ষেত্ৰত হায়াৰ ছেকেণ্ডেৰীৰ পৰা 5% মাৰ্ক আহিব তাৰপিছত আহিলে ডি এল এডৰ পৰা 5% তাৰপিছত ডিগ্ৰীৰ পৰা 5% আৰু 5% মাৰ্ক ৰখা হৈছিলে এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজৰ কাৰণে কাৰোবাৰ যদি এন চি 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 আছে বা এন চি চি বি আছে বা কোনোবাই যদি ষ্টেট লেভেলত স্পৰ্টছত ৰিপ্ৰেজেণ্ট কৰিছে বা কালচাৰত ৰিপ্ৰেজেণ্ট কৰিছে গতিকে তেনেকুৱা ধৰণৰ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ আৰু তাতে 5% দিয়া হ'ল গতিকে তাতে 20% গ'ল আৰু 20% টেটৰ পৰা আহিলে তো 80% টেটৰ পৰা আহিলে চ' 100% হৈ গ'ল তো এতিয়া এজন কেণ্ডিডেটৰ তেখেতৰ হায়াৰ ছেকেণ্ডেৰীত যিমান মাৰ্ক পালে তাৰে 5% আমি উলিয়ালোঁ তেওঁলোকে তেওঁৰ ডিগ্ৰীত যিমান পাইছিলে তাৰে 5% উলিয়ালোঁ তেওঁৰ ডি এল এডত যিমান আছিলে তাৰে 5% ল'লোঁ এক্সট্ৰা কাৰিকুলাৰ যদি আছে 5% পাব যদি নাই তেতিয়াহ'লে তাতে একো নাপায় আৰু তাৰপিছত 80% টেটৰ পৰা গতিকে 100 হৈ গ'ল 100ৰ ভিতৰত তেখেতৰ এইখিনি যোগ কৰাৰ পিছত যিটো হ'ল সেইমতে আমি দি দিলোঁ তেনেকৈ আমি মেৰিট লিষ্টখন বনাইছোঁ তাৰপিছত আমি যেতিয়া মূল মেৰিট লিষ্টখন বনোৱাৰ পিছত আমাৰ কিছুমান নীতি নিৰ্দেশনা আছে সেই চৰকাৰৰ ফালৰ পৰা সেই নীতি নিৰ্দেশনাখিনি মতে প্ৰথমতে আমি কি কৰিলোঁ আমাৰ যিসকল কেণ্ডিডেটে নেশ্যনেল ইনষ্টিটিউট অফ অ'পেন স্কুলৰ পৰা ডি এল এড ডিগ্ৰী কৰিছিলে সেই ডি এল এড ডিগ্ৰী কৰা কেণ্ডিডেটখিনি